সলনি হৈছে দৃশ্যপট। এতিয়াতো আমি স্ক্ৰীণত যি দেখুৱাই আছোঁ, এতিয়া অমিল সম্পূৰ্ণ ওলোটা আমি যি প্ৰথমতে দেখিছিলোঁ বা এক্সিট পোলত দেখিছিলোঁ। কিন্তু আৰু সলনিও হ'ব পাৰে নোৱাৰে বুলি কথা নহয়, 10:30 বজাই নাই, 11:30 বজালৈকেহে অন্ততঃ আচল ৰূপ এটা পোৱা যাব বুলি কৈছে। কিন্তু যদি আমি দেখিছোঁ বিনেশ ফোগটো যদি দ্বিতীয় ৰাউণ্ডত 2000 ভোটত পিছ পৰিছে, তেনেহ'লে এনেকুৱা এটা ধাৰণা কৰিব পাৰি নেকি যে জাতসকলৰ মেণ্ডেট বিজেপিৰ পক্ষত তাত পৰিছে আৰু যিটোৱে ওলাই অহাত সহায় কৰিব? পৰাগ, প্ৰথম কথা, বিজেপি বা কংগ্ৰেছৰ কাৰণে, যিকোনো দলৰ কাৰণে হাৰিয়ানা ৱাকঅভাৰ নাছিলে, ইজি নাছিলে, সহজ নাছিলে, সেই কথা প্ৰতিপন্ন হ'ল। এতিয়াও তুমুল প্ৰত্যাহ্বান, বিজেপি 50খন আসনত আগবাঢ়ি আছে, +10, যোৱাবাৰতকৈ 10খন আসন তেওঁলোকে অতিৰিক্তভাৱে লাভ কৰাৰ দিশে অগ্ৰসৰ হৈছে। যোৱাবাৰ 40খন আসন বিজেপিয়ে লাভ কৰিছিল, চৰকাৰ গঠন কৰিছিলে। কংগ্ৰেছে যোৱাবাৰ 31খন আসন লাভ কৰিছিলে, এইবাৰ 33খন আসনত তেওঁলোক আগবাঢ়ি আছে, 2খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে। গতিকে প্ৰথম কথা, এক্সিট পোল মিছা প্ৰতিপন্ন বা ভুল প্ৰতিপন্ন হ'ব। এক্সিট পোলে কৈছিলে কংগ্ৰেছে 60ৰো অধিক আসন পাই একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰিব। কিন্তু হাৰিয়ানা ইমান সহজ এখন ৰাজ্য নহয়। হাৰিয়ানা 1967ৰ পৰাই, প্ৰথমটো বিধানসভা নিৰ্বাচনৰ পৰাই পলিটিকেলি ভলেটাইল। হাৰিয়ানাৰ প্ৰায় সেই আয়াৰাম গয়াৰাম সংস্কৃতি আৰম্ভ হৈছিলে। এগৰাকী নিৰ্দলীয় বিধায়কে 12 ঘণ্টাৰ ভিতৰত 3টা দল সলোৱাৰ কাৰণে, গয়ালাল নামৰ এজন বিধায়কে 3টা দল সলোৱাৰ কাৰণে, তেওঁৰ সেই কামৰ কাৰণেই তেওঁক আয়াৰাম গেয়াৰাম বা আয়াৰাম গেয়াৰামৰ যি সেই ফ্ৰেজটো, সেই ফ্ৰেজটোৰ উৎপত্তি হৈছিল। তাৰপিছত লোকসভাৰ মজিয়াত তদানীন্তন গৃহমন্ত্ৰী ৱাই বি চৱনে সেই ফ্ৰেজটো বাৰম্বাৰ ব্যৱহাৰ কৰি জনপ্ৰিয় কৰিলে। যি কি নহওক, হাৰিয়ানাত চৰকাৰ গঠন কৰাটো একক সংখ্যাগরিষ্ঠতাৰে ইমান সহজ নহয়। বিগত সময়তো তুমুল প্ৰত্যাহ্বান আমি হাৰিয়ানাত পৰিলক্ষিত কৰিছিলোঁ। কেতিয়াবা আঞ্চলিক দলসমূহৰ উত্থান ঘটে, কেতিয়াবা মূল যুঁজখন বিজেপি আৰু কংগ্ৰেছৰ মাজতে দেখা যায়। কিন্তু 2004 চনৰ পৰা বা 2009 চনৰ পৰা মূল যুঁজখন বিজেপি আৰু কংগ্ৰেছৰ মাজতে পৰিলক্ষিত হৈছে। কংগ্ৰেছে দীৰ্ঘকালীন সময় বিজেপিক হাৰিয়ানা শাসন কৰিছে। ভূপেন্দ্ৰ সিং হুদ্দা 2014 চনলৈকে মুখ্যমন্ত্ৰী আছিলে। কিন্তু তাৰপিছত যোৱা 10 বছৰে বিজেপিৰ শাসনত আছিলে হাৰিয়ানা, আৰু সেই 10 বছৰত বিভিন্ন অভিযোগ চৰকাৰখনৰ বিৰুদ্ধে উত্থাপিত হৈছিল, আৰু সেই অভিযোগৰ ভিত্তিতে বিজেপিয়ে তেওঁলোকৰ মুখ্যমন্ত্ৰী সলনি কৰিবলগীয়া হৈছিল। খট্টৰ, যিগৰাকী মনোহৰলাল খট্টৰ, যিগৰাকী এগৰাকী পাঞ্জাৱী খত্ৰী, তেওঁক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ পিছত তেওঁক 4 বছৰ ৰাখি আঁতৰাই আকৌ নায়াব সিং সৈনিক মুখ্যমন্ত্ৰী কৰিবলগীয়া হৈছিলে। গতিকে তেনেস্থলত এক ধাৰণাৰ সৃষ্টি হৈছিল, এক পাৰ্চেপশ্যনৰ সৃষ্টি হৈছিল, এণ্টি ইনকাম্বেঞ্চিৰ বুকুচাত উঠি কংগ্ৰেছে হাৰিয়ানাত চৰকাৰ গঠন কৰিব বুলি। আৰু সেই ধাৰণাক, সেই পাৰ্চেপশ্যনত সাৰ পানী যোগাইছিল এক্সিট পোলসমূহে। আৰু তাৰ সমান্তৰালকৈ কৃষকৰ বিদ্ৰোহ আৰু সেই মহিলা ৰেচলাৰ কেইগৰাকীৰ বিদ্ৰোহৰ পূৰ্ণ সমৰ্থন, পোনপটীয়া সমৰ্থন কংগ্ৰেছে আগবঢ়াইছিল। বাইট এটা শুনি লওঁ আহক।